হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই চ্যানেল। মনোহৰ হোসেনে প্ৰকাশিত লিখা কবিতা লগে লগে পাবলৈ হ'লে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে। ইয়াৰ বাবে আপুনি নতুন নতুন কবিতা অতি সোনকালে পাব পাৰে। এতিয়া আৰম্ভ কৰি উল্কা মন, কবি মনোহৰ হোসেন। মন মন আমার মন, তুমি আমার বেকার মন, উল্কা বতাহে উড়ি থাকে পড়া শুনাত নিদি মন। মন মন আমার মন, ভাল কামত নাথাকে ব্যস্ত, বেয়া কামত হয় মুক্ত, পিছত অকল পস্তে। এলুহুৱা মন পাখি উৰা মাৰা, এই পৃথিৱীৰ বুকত লাভ নাই থাকে। মন তুমি পঢ়া শুনা আৰু বেলেগ কামত দিয়া অকল ফাঁকি। উল্কা বতাহে উল্কা মন ফুলকা ফুলকা কৰি থাকে, পাগল হৈয়ে যাব খুজিছোঁ পঢ়াত কিয় মন নাহিব। অ' উল্কা মন, বেকাৰ মন, উদাসীন মন। এইখিনিতে মোৰ এই কবিতাখন শেষ কৰিলোঁ। মোৰ এটা অনুৰোধ, আপোনালোকে যদি এতিয়াও মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অতি সোনকালে ছাবস্ক্ৰাইব কৰক আৰু লগতে বেল আইকনে ক্লিক কৰক। আৰু যদি মোৰ এই কবিতা আপোনালোকক ভাল লাগি থাকে তেনেহ'লে লাইক কমেণ্ট কৰি জনাব। মোৰ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ ধন্যবাদ। আপোনালোকৰ দিনটো আজি শুভ হওক।